ফলটো পাবলে লৈছো আমি সহজতে কেনেকৈ আমি পূৰণ কৰিম 93 × 97 এটো আমি পাতি পেলাই পূৰণ নকৰি কেনেকৈ সহজতে পূৰণটো উলিয়াব পাৰো চাব খুজিছো এটা 93টো সাবলে এটা 100তকে কিমান কমি আছে ই 100তকে -7 কমি আছে আৰু ই কিমান কমি আছে 3 কমি আছে অনে এতিয়া এটো পা এটো নাই বা এটো পা এটো যিকোনো এটা মাইনাস কৰিব লাগে মাইনাস কৰিলে আমি কিমান পাম এটো 90 পাম আৰু এ দুটা পূৰণ কৰিবলৈ ইয়াত পাতি দিব লাগে 7 × 3 কিমান হ'ব 21 এইটোৱে হ'ব এইটো পূৰণ কৰ এইবাৰ তোমালোকে পাতিবলৈ কৰিছাব পৰা কিমান হ'ব এতিয়া আমি চাম 91 × 98টো চাও 91 91টো 100ৰ পৰা কিমান কমি আছে -9 কমি আছে আৰু ই 100ৰ পৰা কিমান কমি আছে 2 কমি আছে এতিয়া এটো পৰা এটো নাই বা এটো পৰা এটো মাইনাস কৰিবলৈ এখিনি পাতিব লাগে এতিয়া যিকোনো এটা যদি আমি মাইনাস কৰি দিওঁ তেতিয়া আমি কিমান পাম 89 পাম যিকোনো এটা মাইনাস কৰি দিলে হ'ল 89 পাম আৰু এ দুটা পূৰণ কৰি দিলে কিমান হ'ব 92 × 18 গতিকে এইটোৱে হ'ব ইয়াৰ পূৰণ ফলটো এইবিলাক 100ৰ ফলৰ পূৰণটো আমি এনেকৈ কৰি যাব পাৰোঁ এতিয়া আমি চাওঁ 100ৰ ওপৰৰ পূৰণটো কি কৰিম 102 × 104 এতিয়া এইটো কি কৰিম এইটো তেনেদৰে চাব লাগিব যে ই 100ত কি কিমান বাঢ়ি আছে 2 বাঢ়ি আছে আৰু এইটোত 100ত কি কিমান বাঢ়ি আছে 4 বাঢ়ি আছে এতিয়া এটো লগত এটো প্লাস নাইবা এটো লগত এটো প্লাস কৰি এখিনি বহাব লাগে এতিয়া এটো লগত এটো প্লাস কৰিলে আমি 106 পাম 106 পাম এটো আৰু এটোটা পূৰণ কৰিব লাগে কিমান হ'ব 8 হ'ব 08 এটো হৈছে ইয়াৰ পূৰণফল তেনেদৰে আৰু বেলেগ এটা চাওঁ 104 × 107 টো চাওঁ এতিয়া চাব লাগে ই 100ত কি কিমান বাঢ়ি আছে 4 আৰু ই 100ত কি কিমান বাঢ়ি আছে 7 বাঢ়ি আছে এতিয়া যিকোনো দুটা ইহঁতক যোগ কৰি দিলে হ'ল যোগ কৰিলে আমি কিমান পাম 111 পাম 111 আৰু এই দুটা পূৰণ কৰি দিলে কিমান পাম 7 × 4 = কিমান 28 গতিকে ইয়াৰ পূৰণ ফলটো হ'ব এইটো এতিয়া এইখিনি বাহিৰত এনেকৈ কৰিছিলে তোমালোকে এইকেইটাই উত্তৰ পাবা আশা কৰিছোঁ তোমালোকে বুজি পাইছা কেনেকৈ সহজভাৱে আমি কৰিব পাৰোঁ 100ৰ তলতো থাকিলে কিমান মানে কিমান আছে 100লৈ সেইটো চাব লাগিব মাইনাছ কৰিব লাগিব আৰু 100ৰ ওপৰত থাকিলে আমি 100তকৈ কিমান বাঢ়ি আছে যোগ কৰিব লাগিব আমি এটা 100ৰ তলত থাকিলে আৰু এটা 100ৰ ওপৰত থাকিলে আমি কেনেকৈ পূৰণ কৰিম এতিয়া 98 × 103 এতিয়া আমি চাব লাগিব এইটো 100তকৈ কিমান কমি আছে 2 কমি আছে আৰু এই 100তকৈ কিমান বাঢ়ি আছে 3 বাঢ়ি আছে এতিয়া ইয়াৰ পৰা এইটো যোগ আৰু এইটো বিয়োগ যিকোনো এটা কৰি ইয়াত পাতিব লাগে এইটো পৰা এইটো বিয়োগ যোগ কৰা নাই বা এইটো লগত এইটো বিয়োগ কৰা তেনেহ'লে আমি কিমান পাম 101 পাম 101 পাম আৰু এইটো 2×3 = 6 এই 6টো কি কৰিব লাগিব ইয়াৰ পৰা মাইনাছ কৰি দিব লাগিব মাইনাছ কৰি দিলে আমি কি পাম 94001 10094 এইটোৱে হ'ব ইয়াৰ পূৰণ ফল আকৌ বেলেগ এটা চাওঁ হা 101 × 96 এতিয়া চাব লাগিব এইটো 100তকৈ কিমান বাঢ়ি আছে আৰু ই 100তকৈ কিমান কমি আছে ই কমি আছে -4 আৰু ই বাঢ়ি আছে +1 এতিয়া ইয়াৰ এইটো মাইনাছ নাইবা এইটো প্লাছ কৰি এইখিনি বহাব লাগে কিমান হ'ব এইটো লগত ইয়াত প্লাছ কৰিলে 97 হ'ব লাগে ইয়াত দুটা জিৰ' বহাই দিবা বহাই দি এই দুটা ইয়াৰ পৰা এই দুটা পূৰণ ফলটো ইয়াৰ পৰা মাইনাছ কৰিব লাগে 4×4 এইটো যদি ইয়াৰ পৰা মাইনাছ কৰি দিয়া তেনেহ'লে কি হ'ব 9696 এইটোৱে হ'ব ইয়াৰ পূৰণ ফল আশা কৰোঁ তোমালোকে পূৰণৰ কৌশলখিনি নিশ্চয় ভাল পাইছা এনেদৰে পূৰণ কৰিলে আমাৰ যথেষ্ট কম সময়ে লাগিব গতিকে চেষ্টা কৰিবা বুলি আশা কৰিলোঁ